সাৰ পোৱাৰ পাছতো তুমি আকৌ শুই থাকা। কোনো অসুখ নহয়, পিয়াহত তিৰবিৰাই থকা তুমি এখন মৰুভূমি। তোমাৰ গাৰুৰ তলত সপোনবোৰে ভিৰ কৰে। মই সেই সপোনবোৰ ঠিক ঠাক কৰি দিব খোজো মোৰ নৈৰাক্ষৰ হাতেৰে। তুমি কেতিয়াবা বহুদূৰ আগবাঢ়ি যোৱা তোমাৰ পিয়াহৰ দিগন্ত খেদি খেদি। ৰ'দ বা জোনাকে তোমাৰ দিন ৰাতি সলনি কৰিব নোৱাৰে। তথাপি মই ভাবো, ভাল দিন আহিব, ভাল দিন আহিব। মোৰ নখৰ তলত গজি উঠা বালিচৰৰ দৰে তুমি নিৰ্মিত হৈছা। মোৰ আত্মাৰ তলত গজি উঠা ভাৱনাৰ দৰে তোমাৰ শৰীৰ শিল্প। তোমাক চাবলৈ মই জাগি থাকো। মোৰ টোপনি কাহানি বাই শেষ। মই চাই থাকো তুমি বাগৰ সলোৱা, ভৰি কোচোৱা আৰু মেলি দিয়া মোৰ টোপনিৰে। কোনে নিৰ্মাণ কৰিছিল তোমাৰ হৃদয় অজস্ৰ ভঙা চিঙা সপোনেৰে? কোনেও তোমাক পাব নোৱাৰে, কোনেও তোমাক পাব নোৱাৰে। আমি সকলো অভিশপ্ত। এই পৃথিৱীৰ বহু কথা নাজানিলেও মই মাথো তোমাক জানো। কেৱল তোমাক জানিবলৈ মই শেষ কৰি দিছো নিজক, শেষ কৰি দিছো নিজক, শেষ কৰি দিছো নিজক।